নমস্কার, মই দীপাঙ্কর। ছয়মাহ বন্ধ হয়ে থাকা দেবাদিদেব মহাপ্রভু শিবরধাম কেদারনাথের দুয়ার অবশেষত ভক্তর খোল খাব। হয়, কাইলৈর ভক্তে দর্শন করব পাৰিব কেদারনাথ মন্দির। মাত্র ছয় মাহৰ বাবে খোলা থকা এই মন্দিৰত পুনৰ ঠাক খাই পৰিব দেশৰ বিভিন্ন প্ৰান্তৰ ভক্ত আৰু দৰ্শনাৰ্থী। ইতিমধ্যে উত্তৰাখণ্ড চৰকাৰে সম্পূৰ্ণ কৰি তুলিছে সকলো ব্যৱস্থা। শুকুৰবাৰে পুৱা 7 বজাত মাংগলিক পৰ্বৰ মাজেৰে আগন্তুক দেৱালী পৰ্যন্ত খোলা থাকিব কেদাৰনাথ ধাম। 10 মে অৰ্থাৎ কাইলৈৰ বাবে এক প্ৰকাৰ সাজুৰি উঠিছে সকলো। উত্তৰাখণ্ডৰ হৰিদ্বাৰ, ৰুৰ্কী ৰেল ষ্টেচন, ঠিক একেদৰে দেহৰাদুনৰ এয়াৰপোৰ্টত ঠাহ খাই পৰিব লোকে লোকৰান্য হৈ পৰিব ভক্ত আৰু পৰ্যটক। ইতিমধ্যে সোণপ্ৰয়াগ, গৌৰীকুণ্ডৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে হোটেল কৰ্তৃপক্ষয়ো হৈ উঠিছে এক সাজু। সাজুৱে উঠিছে কেদাৰনাথ মন্দিৰলৈ যাবলৈ ওলোৱা দৰ্শনাৰ্থীৰ বাবে হেলিকপ্টাৰ ছাৰ্ভিছো। অহা 6 মাহলৈ কেদাৰনাথ ধামলৈ গমন কৰিব বহু তীৰ্থযাত্ৰী। যদি খুব সম্ভৱ মোৰ মনত আছে, তেতিয়াহ'লে সেয়া নৱেম্বৰ মাহৰ 12 তাৰিখ আছিল আৰু সিদিনা দেৱালী আছিল আৰু দেৱালী পৰ্বত বন্ধ হৈ পৰিছিল কেদাৰনাথৰ মূল দুৱাৰ। আৰু তেতিয়াৰ পৰাই যোৱা 180টা দিন অৰ্থাৎ প্ৰায় 6টা মাহ ধৰি বন্ধ হৈ আছিল আৰু কেদাৰনাথ। আৰু তাৰপিছত 6টা মাহৰ বিৰতিৰ পিছত পুনৰ খোল খাব কেদাৰনাথ মন্দিৰৰ দুৱাৰ। কিন্তু আপুনি জানেনে কেদাৰনাথ ধামৰ ইতিবৃত্ত? লোকবিশ্বাস মতে মহাভাৰতৰ কৌৰৱক পৰাস্ত কৰি প্ৰায়চিত্ৰৰ বাবে পাণ্ডৱে মহাদেৱৰ আশীৰ্বাদ বিচাৰিছিল। কিন্তু মহাদেৱে খঙত পাণ্ডৱক লগ দিব বিচৰা নাছিল আৰু কেদাৰনাথতে জপত বহিছিল মহাদেৱ। পিছে পাণ্ডৱেও পিছ এৰি দিয়া নাছিল। দেৱাদিদেৱ মহাদেৱৰ আশীষ ল'বলৈ কেদাৰনাথ গৈ পাইছিলগৈ পাণ্ডৱসকল। উপায়ন্তৰ হৈ অন্তৰ্ধান হৈ এটা হাড়গৰুৰ জাকত এটাৰ আত্মাত বিলীন হৈ পৰিছিল স্বয়ং মহাদেৱ। ভীমেও মহাদেৱক বিচাৰি পাবৰ বাবে নিজৰ বিশাল আকাৰৰ ধাৰণ গ্ৰহণ কৰিছিল। তেতিয়া গৰুৰ জাকটো ভীমৰ ভৰিৰ তলেৰে পাৰ হৈ গৈছিল। কিন্তু মহাদেৱে ভীমৰ ভৰিৰ তলেৰে পাৰ হ'ব বিচৰা নাছিল। আৰু ভীমৰ পৰা মুক্তি পাবলৈ হাড়গৰুৰূপী মহাদেৱে প্ৰচণ্ড জোৰত খুন্দা মাৰিছিল ভীমক। ভীমেও হাড়গৰুৰূপী শিৱক পিছ অংশত ধৰি ৰাখিছিল আৰু তেওঁও তয়াময়াৰ যুদ্ধত শিৱৰ আগফালটো অংশটো কেদাৰনাথত বৰফত পোত খাই গৈছিল। শিৱ প্ৰসন্ন হৈছিল আৰু পাণ্ডৱক কৌৰৱ হত্যাৰ প্ৰায়চিত্ৰ দিছিল। আৰু তেতিয়াৰ পৰাই শিৱই সেই স্থানত থকাৰ পণ লৈছিল। পিছত সেই স্থানতে সৃষ্টি হৈছিল কেদাৰনাথ ধাম। আৰু সেই লোকবিশ্বাস অনুসৰি বছৰ বছৰ ধৰি হাজাৰ হাজাৰ ভক্তই পূজা অৰ্চনা কৰি আহিছে হিমালয়ৰ পাৰদেশৰ এই পবিত্ৰ ধামত। দেৱভূমি উত্তৰাখণ্ড চৰকাৰ ইতিমধ্যে প্ৰায় সাজু হৈ উঠিছে কাইলৈৰ বাবে। আৰু আপোনালোকক দেখুৱাম মন্দিৰৰ দুৱাৰ খোলাৰ সেই বিৰল দৃশ্য। আজিলৈ এৰিছোঁ। জয় বাবা কেদাৰনাথ। ধন্যবাদ।